নমস্কাৰ বন্ধুসকল, মই পদ্ময়। আপোনালোকক মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া দেখিছে পথাৰখিনি, এজন কৃষকে এবাৰ নতুন এটা পদ্ধতিত আমাৰ ইয়াত খেতি কৰিছে, তাকে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তেখেতে মাটিখিনি শুকানে শুকানে হাল বাই ধানখিনি সিঁচি দিলে, ইয়াত বোকা কৰি ধানখিনি ৰোৱা নাই। তাকে আপোনালোকক মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ তেখেতে কেনেধৰণে খেতি কৰিছে আৰু খেতিখিনি অলপ ভালেই হৈছে আৰু ইয়াত তেখেতে কিয় এইটো প্ৰচেষ্টা ল'লে তাকে আপোনালোকক মই অলপ জানিবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। হ'লেতো ভালেই, নহ'লেও না উপায় নাই, কি কৰিম এতিয়া, সমস্যা বহুত নহয়। এনেই বোকা কৰি কৰিলে কিমান খৰচ হয়? বোকা এনেই এচা পালে মানে ধৰি লওক 600 যাব বিঘাত বিঘাত, তাৰপিছতে আকৌ চুক কাণবোৰ কৰোঁতে মেলোঁতে 300-350 যাব, আকৌ দুচা পালে মেলিলে 1200 যাব। এনেকৈ যিমানেই বাই গৈ থাকিবা সিমানেই ধৰি লওক খৰচাটো আহি গৈ থাকিব। শেষত আৰু ধানৰ পৰিমাণটো আৰু কি গতি লয় এতিয়া শস্যই কোনে জানে, সেইটোতো ভৱিষ্যতো হয়। প্ৰায়ভাগে দেখোন খেতি কৰি দেখোন মানে হেৰি লছত মানে হেৰিত থাকে, পইচাকেইটা খেতি কৰি নাপায়গৈ। মোৰ কি হ'বলগীয়া আছে, সেইটো কাৰণে এইবাৰ মানে এইটো পদক্ষেপ এইটোকে দিলোঁ আৰু। আগতে দেখিছে নেকি? আগতে তেনেকৈ ভবা নাই, মই প্ৰথমতে এইখিনিতে কেইডালমান ওলাইছিলে, মই যোৱা বছৰ খেতি 6 বিঘা কৰিলোঁ, 4 বিঘা পেলাইছিলোঁ যে, কিন্তু সেইকেইবিঘা এচিয়া এচিয়াহে মই ধান দেখিছিলোঁ। কিন্তু শেষত দেখিছোঁ যে মই এগছা এগছা ধান হৈছে, মই তাকে ভাবি পিনি নহয় এচিয়া ধানে মানে এটা ধানে এগছা হ'বগৈ বুলি ভাবি আৰু মনতে ভাবি আছোঁ আৰু, এইবোৰনো ক'তনো হ'বগৈ, চাগে ভৱিষ্যতৰ কথা আৰু কোনেনো ক'ব পাৰে। এতিয়া কিমান হৈছে? এতিয়া প্ৰায় মানে 10 বিঘা 3 কঠামানহে আছে আৰু, 10 বিঘাতলৈ ওপৰ আৰু, মানে ওপৰ আৰু, মানে 10 বিঘাহে এচা বোৱাই পিনি মানে 6000 টকা দি থৈ দিছোঁ তাক। এবাৰ আমাৰ এইটো এটা নতুন প্ৰচেষ্টা হৈছে, কি হয় আমাৰ এইটো যদি হয় নহয়, যদি হয় হোৱা সময়ত আহি হোৱা সময়ত আহি এতিয়া মই কথা ক'ব পাৰিম যে মই এইটো কথা কৈছিলোঁ বন্ধু। মই মুঠতে মানে বিহুত আছোনে যুগত আছো, মই বিহুতে আছো, বুজিছে নাই? আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।